হে গাইজ, গুড মৰ্ণিং। আশা কৰোঁ সকলো ভালে আছে আৰু ময়ো ভালে আছোঁ। এই দুদিন বতৰটো খুব ধুনীয়া কৰিছে নহয়নে? এটলিষ্ট ভাত বনাওঁতে ঘামি জামি বনাবলগীয়া হোৱা নাই। আৰু আজি দুপৰীয়া মই বনাইছোঁ এই সৰু সৰু বেঙেনাৰ এটা ৰেচিপি। অৱশ্যে ৰেচিপিটো বহু দিনতে মই ইউটিউবত চাইছিলোঁ আৰু মাজতেও বনাইছিলোঁ, ভাল লাগিলে। আজি আকৌ বনাইছোঁ, ভাবিলোঁ ৰেচিপিটো আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ। খুব চিম্পল আৰু আপোনালোকেও বনাই খাব পাৰিব। তেন্তে যাওঁ বোলো ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু ভাত বনোৱাৰ মাজতে এনেদৰে অকণমান চাহ খাই ল'লে ভাল লাগে। কোনে কোনে মোৰ দৰে এনেকৈ চাহ বনাই খাই জনাবচোন কমেণ্ট কৰি, জানিলে এনেই ভাল লাগে দিয়কচোন। আৰু এইফালে মোৰ চাহখিনি উতলি আছে আৰু এইফালে মই বাকী কামখিনি কৰি লওঁ। এয়া বেঙেনাকেইটা ভালদৰে তিয়াই থৈছিলোঁ আৰু ভালদৰে ধুই ইয়াৰ পৰা খাৰ পানীটো যাবলৈ দি পেলাই এটা বাতিত টুকি থৈছোঁ। আৰু এইফালে মই লৈ লৈছোঁ তিনিটা পিঁয়াজ সৰু সৰুকৈ এনেকৈ কাটি লৈছোঁ, বিলাহী দুটা লৈছোঁ আৰু সেইফালে লৈ লৈছোঁ আদা নহৰুৰ পেষ্ট। আৰু তাৰপাছত চাওঁ বোলক কেনেদৰে বনাইছোঁ। খুব সহজ পিছে বনাবলৈ, আপোনালোকে সকলোৱে পাৰিব। এইফালে এখন কেৰাহী লৈ লৈছোঁ। পিছে কেৰাহীখন মই অৱশ্যে কালি ৰাতি ঘঁহি পেলাই নুধুলোঁ দেই, সেইবুলি আকৌ আপোনালোকে লেতেৰা বুলি নাভাবিব। আৰু ইয়াত মই অলপমান তেল দিছোঁ, তেল পিছে অকণমান সৰহকৈ লাগে এইটোত। আৰু এতিয়া মই বেঙেনাকেইটা তল ওপৰ কৰি প্ৰায় 4-5 মিনিট সময় মই হাফ ফ্ৰাই কৰি ল'ম। আৰু এই হাফ ফ্ৰাই কৰোঁতে আপোনালোকে খুব সাৱধান হ'ব, কিয়নো বেঙেনাৰ ভিতৰত পানী সোমাই থাকে যে, আৰু তেলত দিয়াৰ লগে লগে খুব ফটফটকৈ ফুটে। সেইটো কাৰণে অকণমান ঢাকনখন ঢাকি দিব যাতে গাত নপৰেহি। আৰু এয়া মোৰ বেঙেনাকেইটা হাফ ফ্ৰাই কৰা হৈ গ'ল। খুব একদম ডিপ ফ্ৰাই কৰিব নালাগে, হাফ ফ্ৰাই কৰিব। আৰু সেই অলপ যে তেল আছিলে তাতে মই কেৰাহীখনত আৰু অকণমান তেল দি দিছোঁ। আৰু ইয়াত তেজপাত দুখিলা দিছোঁ, দুটা ইলাচি দিছোঁ। আৰু এইকেইটা দিয়াৰ পাছত অকণমান লৰাই দিছোঁ আৰু তাৰপিছত দি দিছোঁ পিঁয়াজখিনি। পিঁয়াজখিনি ভালদৰে গোল্ডেন ব্ৰাউন হোৱালৈকে মই ভাজি থাকিম। আৰু পিঁয়াজখিনি ভাজি হোৱাৰ পাছত ইয়াত দি দিম মই কাটি থোৱা সেই বিলাহীখিনি। আৰু বিলাহীখিনি দিয়াৰ পাছতো মই অকণমান দেৰি ভাজি থাকিম, তেতিয়ালৈকে ভাজিম যেতিয়ালৈকে দুইখিনি ভাজি গলি গৈ পেলাই কিনাৰেদি তেল বিৰিঙি নাযায় তেতিয়ালৈকে ভাজি থাকিব লাগিব। নহ'লে আকৌ মানে গোটা গোটা হৈ থাকিলে খাবলৈও বেয়া লাগিব দিয়কচোন। আৰু এয়া মই দি দিলোঁ আদা নহৰুৰ পেষ্ট। তাৰপাছত আকৌ ধুনীয়াকৈ ভাজি লৈছোঁ আৰু এতিয়াই দি দিম মছলাবিলাক। আৰু বেছিক মছলাখিনি দিছোঁ, যেনেকৈ ধৰক হালধি 1 চামুচ, ধনিয়া পাউডাৰ 1 চামুচ, এয়া মই দিছোঁ জিৰা পাউডাৰ। আৰু তাৰপাছত দি দিম জোখমতে নিমখ আৰু লগতে মই অলপমান কাশ্মীৰী ৰেড চিলি পাউডাৰ দিছোঁ অকণমান ৰংটোৰ কাৰণে। এইটো আপোনালোকে নিজৰ মতে কম বেছি কৰি ল'ব পাৰিব। আৰু তাৰপাছত গোটেইখিনি মই খুব ধুনীয়াকৈ ভাজি ল'ম আৰু এই ভজাখিনি খুব ধুনীয়াকৈ ভাজিব যাতে পাছত গোটা গোটা হৈ নাথাকে, নহ'লে খাবলৈ বেয়া লাগিব ন গোটা গোটা হৈ থাকিলে। কিন্তু মিক্সিত নিদিব দেই, এনেদৰেই খাবলৈ ভাল লাগে। আৰু মই পুনৰ ঢাকনাখন দি দিছোঁ আৰু ঢাকনাখন দিয়াৰ পিছত এয়া দেখিছেনে লাহেকৈ মোৰ সেইখিনি গলিবলৈ আৰম্ভ কৰিছে। আৰু এনেদৰে মাজে মাজে হেতাখনে ভাঙি ভাঙি দিব যাতে এইখিনি অকণমান ভালদৰে ভাং খাই যায়। আৰু এনেদৰে মই অকণমান দেৰি আকৌ ভাজিম, আকৌ ঢাকন দিম, আকৌ ভাজিম, এনেকৈয়ে মানে কৰি থাকিম। আৰু এনেকৈ কৰাৰ পাছত যেতিয়া ছাইডেদি তেল বিৰিঙিব, এয়া দেখিছেনে ইমান ধুনীয়াকৈ ছাইডেদি তেল বিৰিঙি আহিছে। এতিয়া মানে মোৰ গোটেই বস্তুখিনি ভাজা হৈ গৈছে। আৰু এতিয়া মই ইয়াত পানী দি দিম। আপোনালোকে গৰম পানী ব্যৱহাৰ কৰিব, ঠাণ্ডা পানী দিলে অকণমান খাবলৈ বেয়া লাগিব পাৰে দেই, কিয়নো মই যেতিয়া বনাইছোঁ তেতিয়া মই প্ৰায় গৰম পানীয়ে ইউজ কৰোঁ বাৰু। আৰু পানীৰ পৰিমাণটো অকণমান বেছিকৈ দিব লাগে যাতে বেঙেনাখিনি যিখিনি আধা ফ্ৰাই হৈছিলে আৰু বাকী থকাখিনিও যাতে সিজি যায়, তেনেদৰে অলপ সৰহকৈ দিব আৰু এইখিনি উতলিব নহয়। উতলাৰ পিছত খাবলৈ এইখিনি খুব ধুনীয়া হয়। আৰু উতলি উতলি যেতিয়া কম হৈ যাব তেতিয়া তেল বিৰিঙি উঠিব, তাৰপাছতে এইখিনি নমাই থ'ব। আৰু এইখিনি নিৰামিষ চব্জি হিচাপে খাবলৈ যে খুব ভাল লাগে। আৰু আজি সেয়েহে বনালোঁ আৰু আপোনালোকলৈও আগবঢ়ালোঁ। আপোনালোকে ঘৰত ট্ৰাই কৰি চাবচোন, খুব ভাল লাগে। হয়তো কিছুমানে খাবও পাৰে মই নাজানো, তথাপি মই দিবলৈ মন গ'ল কাৰণে দি থৈছোঁ। আৰু এইটো কেতিয়াবা চালে স্মৃতিও হৈ যাব, সেয়েহে আকৌ কেতিয়াবা পাহৰি যাব পাৰোঁ ন ৰেচিপিটো। সদায় বনাই থাকিলেহে মনত থাকিব কেতিয়াবা ক'ৰবাত বনোৱা হয়। আৰু এই বেঙেনাটো বৰকৈ অনা নহয় বাৰু আমাৰ ঘৰত, যেতিয়া আনে তেতিয়া এনেদৰে বনাই খোৱা হয়। আৰু এয়া দেখিছেনে ইমান যে ধুনীয়া গোন্ধ এটা ওলাইছে নহয়, আৰু খাবলৈও খুবেই টেষ্টি হয়। আৰু শেষত মই ইয়াত গৰম মছলা দি দিছিলোঁ আৰু সেইটো ক্লিপ মোৰ মিছ হৈ গ'ল ল'বলৈ। আপোনালোকে গৰম মছলা অকণমান দি দিব। আৰু এতিয়া যাওঁ ভাতৰ টেবুললৈ আৰু আপোনালোকক দেখাই দিছোঁ আজি ভাতৰ লগত কি কি আছিলে। বৰ বিশেষ বনোৱা নাছিলোঁ,
তথাপি এইটো ৰেচিপি বনাওঁতে যথেষ্টখিনি সময় লাগে, কিয়নো কটাখিনিয়ে মেইন ন। কাটি লৈ থোৱাৰ পিছত আৰু বনাবলৈনো কিমান দেৰি লাগে, আৰু অকলে অকলে কটাৰ কামটো বহুত দেৰি হৈ যায়। এইখিনি মোৰ সৰু বেঙেনাৰ চব্জি ৰেডি হৈ গ'ল। আৰু এইফালে লৈ লৈছোঁ ভাত, আৰু এয়া এটা এটা গোটা বেঙেনা। বেঙেনাকেইটা কিন্তু ঠাৰিয়ে সৈতে থ'ব দেই, ঠাৰিয়ে সৈতে থ'লেহে খাবলৈ ভাল লাগে। আৰু গৰম ভাতৰ লগত মোহাৰি মোহাৰি খাবলৈ যে ইমান ভাল লাগে নহয়। আৰু এইফালে লৈ লৈছোঁ কণী আলুৰ শুকান ভাজি এখন, আৰু এয়া দাইল, আৰু আজি নেমু নাই লোৱা, যদি লাগে আপোনালোকে নেমু লৈ যাব। আৰু কিমাননো আৰু সদায় আলু বেঙেনা ভাজি খাম ন, বৰ ভালকৈ এডিট কৰিব নাজানো। তেন্তে আজিলৈ আহোঁ, বাই।